আমি পুৱাৰে পৰা দেখুৱাই আছোঁ পটীয়া পামত বৰ্তমান পুনৰ যি কপিলিৰ বানে আতংকৰ সৃষ্টি কৰিছে কপিলিয়ে কপিলিৰ যি বাহনী পানী মথাউৰি চিঙি নিছে কিন্তু পটীয়া পামবাসীৰ এই যি দুখ প্ৰতি বছৰে যি বানত যি ডুব যায় পঠিয়াব পঠিয়াবাসী যি বাৰিষা আহিলে যি আলাই আচনি হয় সেয়া নতুন নহয় কিন্তু প্ৰতি বছৰেই পঠিয়াবি প্ৰতিশ্ৰুতি দিয়া হয় যে পঠিয়াবৰ বানৰ প্ৰতিশ্ৰুতি যি সমাধান কৰা হ'ব কিন্তু এবাৰো কৰা নহ'ল এতিয়াও এই ৰাস পথছোৱা ছিগিনিয়াৰ উপক্ৰম হৈছে মোৰ লগত এগৰাকী ব্যক্তি আছে পঠিয়াব তেওঁ কলৰ বেপাৰ কৰে তেওঁ দৈনন্দিন এইদৰে তেওঁ বেপাৰ বা বেপাৰ বাণিজ্য কৰি পেলাই তেওঁ জীৱন নিৰ্বাহ কৰি আছে যথেষ্ট অসুবিধা হয় আপোনালোকৰ ইয়াত প্ৰতি বছৰে বানপানী হয় প্ৰতি বছৰে প্ৰতিশ্ৰুতি দিয়ে কাম হয়নে নহয় নহয় প্ৰতি বছৰে মানে এনেকৈ আহে আহি পেলাই ধৰি লওক পানী অহাৰ লগে লগে প্ৰশাসন বা চৰকাৰৰ মানুহ আহে আহি পেলাই চপৰা কেইটামান দি কৰি থৈ পেলাই আৰু গুচি যায় আৰু তাৰপিছত ধৰি লওক শুকান দিনত কোনোদিনা খাৰ খবৰ নলয় আমাৰ তেনেকৈয়ে এতিয়া দৈনন্দিন জীৱনটো আমি এনেকৈয়ে চলাই আছোঁ এতিয়া এইবিলাক যি ৰাস্তা ছিগিছে বা অকণমান বাকী আছে এইকণ ধৰি লওক ছিগি গ'লে আমি অহা যোৱা কৰিবই নোৱাৰিম আমাৰ ইয়াৰ পৰা ধৰি লওক যমুনা মুখলৈ যিটো এইটো পথ আছে এইটো আপোনাৰ বিচ্ছিন্ন হৈ যাব সেয়েহে আমি প্ৰশাসনক বা চৰকাৰক সদায় কওঁ যে আপোনালোকে আমাক এইবিলাক কিবা কিবি অৰুণোদয় আঁচনি বা চাউল কিবা এইবিলাক দিব নালাগে আমাক এইবিলাক মাথাউৰিবিলাক যদি ভালকৈ মাৰি দিয়ে তেতিয়া আমি খেতি পথাৰ কৰি আমি ভাত খাব পাৰিম মই দেখুৱাইছোঁ এগৰাকী ব্যক্তি তেওঁক কৈছে যে তেওঁক অৰুণোদয় নালাগে বেলেগ আঁচনি নালাগে তেওঁলোকে মখাৰীকেইটা বনাই দিব লাগে আৰু তেওঁলোকে সেই কথাই বাৰে বাৰে কৈ আহিছে মই দেখুৱাইছোঁ বৰ্তমান এই যি পথছিগিজাৰ উপক্ৰম হৈছে ইয়াত বৰ্তমান দেখুৱালৈ পোৱা হৈছে যে যি চাওক সাধাৰণ যি বাঁহ আৰু বালিৰ বস্তা দি পেলাই মেৰামতি কৰাৰ চেষ্টা কৰা হৈছে মই মই দেখুৱাইছো ইয়াত যি বৰ্তমান ৰাস্তা চিগিদা প্ৰক্ৰম হৈছে এগৰাকী আন এগৰাকী ব্যক্তি আছে যি মই দেখুৱাবলৈ চেষ্টা কৰিম এপাণ পাৰি ভৰোৱা বস্তা মানুহক নাযাবলৈ বাধা দিয়াৰ কাৰণে চেষ্টা কৰি ইয়াতে হাঁহি উঠা কাণ্ড হাঁহি উঠা কাণ্ড হাঁহি আই ভাগৰ নলগা কাণ্ড কৰা চৰকাৰৰ এই আমি শলাগ্নলৈ নোৱাৰিলোঁ আৰু এই শুই থকা প্ৰশাসনৰ বিষয়াবিলাক এইসকল যদি শুবলৈ ভালকৈ আৰু খাবলৈ আৰামছে থাকিবলৈ মন আছে তেতিয়াহ'লে এই আমাৰ এই সমস্যাবিলাক চাবলৈ সময় নাইকিয়া সময় কিনিব পাৰা বজাৰখনৰ ঠিকনা আমি দিম আমাৰ ৰাইজৰ লগত সহযোগ কৰক আমি এই সময় কিনা বজাৰখন আপোনালোকক চিনাকি কৰি দিবলৈ বাধ্য আছোঁ ইয়াৰ বাহিৰে আমি বেলেগে একো ক'ব নোৱাৰোঁ কাৰণ আমাৰ হাতত ক্ষমতা নাই ধন টকা পইচা নাই আমাৰ ব্যৱস্থা কৰিব পৰা কোনো তেনেকুৱা শক্তি নাই আপোনালোকৰ শক্তি আছে বুলি আমাক আঁতৰাব চাই হাঁহি আছে আপোনালোকক আমি হাঁহিবলৈ সুযোগ যদি পাওঁ তেতিয়া ইয়াতকৈ সাংঘাতিকজনে হাঁহিবলৈ আমি সাজু হৈ আছো নিশ্চয় নিশ্চয় মই আপোনালোকৰ ইয়াত বহুদিন হ'ল কিন্তু আজিলৈকে কোনো ধৰণৰ এই ৰাস্তা মথাউৰি কাম নহ'ল কেতিয়াও এই ৰাস্তাৰ মাথাউৰি কাম কৰিবৰ কাৰণে পুনৰবাৰ আপোনালোকক সকীয়াই দিব বিচাৰিছোঁ কিমান সুন্দৰ বতৰ কিমান সুন্দৰ ধুনীয়া সুযোগ এই ৰাস্তাটো নদীৰ বুকুতে ওলমি থকা নিচিনাকৈ থকা এই পৰিৱেশখিনিক পটীয়া পামৰ প্ৰায় তিনি নম্বৰ গেটলৈকে থকা এই সৰু সৰু সমস্যাকেইটা ওলমি থকা নিচিনা যিকেইটা চৰকাৰে এতিয়া বিভিন্ন ডাঙৰ ডাঙৰ বিশেষ বিশেষ কামবিলাক কৰাত যি মানে ব্যৱস্থাবিলাক গ্ৰহণ কৰি আছে যেনেধৰণে শক্তিশালী ব্যৱস্থা গ্ৰহণ কৰি আছে তেনেকুৱা শক্তি খুব বেছি দহ মিনিট আধা ঘণ্টা কামৰ জেগা কিন্তু এই জেগাডোখৰৰ পৰা আহিব পৰা বিপদে যে হাজাৰখন গাঁও বুঢ়াই পেলাব পাৰে এই ব্যৱস্থাটোৰ কথা অকণো কাংক্ষা নাই চাবলৈ আপোনালোকৰ এই ইয়াতকৈ লজ্জাৰ বিষয় ইয়াতকৈ ধিক্কাৰৰ বিষয় কি থাকিব পাৰে এই ৰাইজ মৰিলে আপোনালোকৰ ডাঙৰ থাকিব ইয়াতকৈ নিশ্চয় আপোনাৰ খুব ৰাইজ মৰিলে আপোনালোক ৰজা হৈ থাকিব নেকি এইসকল লোকে কৈছে যে তেওঁলোকক অৰুণোদয় নালাগে তেওঁলোকক চৰকাৰী আঁচনি নালাগে তেওঁলোকক মথাউৰি সমস্যাৰ সমাধান লাগে কিন্তু আজিলৈকে প্ৰতি বছৰে প্ৰতিবাসীক প্ৰতিশ্ৰুতি দিয়া হয় প্ৰতি বছৰে আমি ইয়ালৈ আহোঁ বাতৰি সম্প্ৰচাৰ কৰিবলৈ প্ৰতি বছৰে আমি দেখুৱাওঁ এই ঠাই টুকুৰাত পথ চিগিন উপক্ৰম হয় প্ৰতি বছৰে নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিয়া হয় যে ইয়াত সমস্যা সমাধান কৰা হব কিন্তু কেতিয়াও সমাধান কৰা নহয় প্ৰতি বছৰে সি প্ৰৱেশন কৰা হৈছে আৰু সেয়াই ৰাইজ ক্ষুদ্ধ ৰাইজে কৈছে ইমান শক্তিশালী চৰকাৰ দহ মিনিটৰ কাম আধা ঘণ্টাৰ কাম কিয় কৰি নিদিয়ে তাৰ বাবে ৰাইজ ক্ষুদ্ধ হৈ পৰিছে আৰু মই দেখুৱাইছো পঠিয়া পামত এতিয়াও কপিলীয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই যি একমাত্ৰ যোগাযোগৰ যিটো পথ আছে সেই পথ চিঙি নিয়াৰ উপক্ৰম হৈছে ইতিমধ্যে মখাউৰি চিগি পানী সোমাইছে আৰু এতিয়াও দেখিবলৈ পোৱা গৈছে যে জেঠমহীয়া বানে কামপুৰবাসীক পুনৰ যি ক্ষতিগ্ৰস্ত কৰিছে